লৰাই কিন্তু বিয়া পাতিব পৰা হল দেই বাইদেউ। তাকে তার বিয়াখন পাতি আজৰি হব পৰা হলে ভালেই আছে। পিছে লৰাই মুখ খুলি কিবা কেহা কলেহে কোন ছোৱালীনো ভাল পায় তাকো নাজানো। তুমি ঘৰৰ এটাই লৰা, সব বিজনেছ তোমাৰে। দেট মিনচ তুমি এষ্টাব্লিছমেণ্টৰ পিছে পিছে দৌৰিব নালাগে, সব ফিউচাৰৰ বাবে বনাই থোৱা আছে তোমাৰ। আৰু ময়ো MBA, মানে তোমাক বিজনেছত হেল্প কৰিব পাৰিম। হেল্ল', তুমি ঘৰ পালাহি? অঁ, এয়া পালোহি মাত্ৰ। বুঢ়া হৈছা তুমি জিত। ইচ, এনেই আহি বহিছোঁ, চাহ খাম এতিয়া। ধেমালি কৰিছো পুতু। আচ্ছা, তুমি বাহিৰতে আছা নেকি? ইমান ৰাতি তুমি বাহিৰত কিয়? কিয় ওলাই গৈছা তুমি? একো নহয়, মই ফ্ৰুটছ নিবহে আহিছিলো। ইউ ডোন্ট ৱৰি। সেইটো কথা নহয়, কিছুমান কথা তুমি নুবুজা। দেখিছাই, তোমাক কোনোবাই ফলো কৰি আছে আৰু ৰাতি তুমি অকলে ঘূৰি ফুৰিছা। ওহো, মানুহ আছে বাবা। তুমি এতিয়াই ঘৰ যোৱা। ঠিক আছে, গৈ আছো। তুমি ঘৰ পাই মোক কল কৰা। অ'কে, বাই। বাই। এয়া চাহ লোৱা। তুমি কাৰ কাৰণে ইমান চিন্তা কৰা? ঘৰ পাই কল কৰিবলৈ কৈছা যে। মোৰ বন্ধু হয়, কিবা ইম্পৰ্টেণ্ট কথা এটা আছিলে। ট্ৰেফিক যে নুশুনি। কি নাম ছোৱালীজনী? ছোৱালী? কোন ছোৱালী? কেনেকুৱা ছোৱালী? এই যে তুমি কেয়াৰ কৰি থাকা, টেনচন লৈ থাকা, মোবাইলটো লৈ দিনটো 10 বাৰমান চাই থাকা, আৰু ফোন এটা আহিলেই যে দোকানৰ পৰা অদৃশ্য হোৱা, ৰাতি বহুত দেৰিলৈকে যে ফোনত ভুনভুনাই থাকা, সেইজনী ছোৱালী, সেইজনী ছোৱালী কোন? ছায়া মহন্ত, দুলিয়াজানত ঘৰ, ৰাজগড়ত নিজৰ ঘৰ এটা আছে, MBA পাষ্ট, দেউতাক বিজনেছমেন, আৰু তাইৰ দেউতাকৰ বাহিৰে কোনো নাই। বাহ, একেবাৰতে ইমানবোৰ ভাল পোৱা তাইক? যদি ভালেই পোৱা, টেনচন, খং, অভিমান এই সকলোবোৰ ঘৰৰ ভিতৰলৈ লৈ আহা, টোপনি খতিও নাইকিয়া হৈ যাব। মানে তাইক মাতা এদিন ঘৰলৈ, মই তাইক লগ পাব বিচাৰো। আৰু সকলোবোৰ যদি ঠিকে থাকে থাকে, তোমালোক দুয়োটাকে বিয়াখন পাতি দিম। Yes! ছায়াক ফোনটো কৰিলো। তুমি মোক কিয় ফলো কৰি আছা? মই তোমাক বিচাৰো। What? মই কিন্তু এতিয়াই চিঞৰ বাখৰ কৰি দিম। শুনাচোন, মই চিঞৰিলে কিন্তু পাব্লিকে তোমাক ইয়াত সোধাই নেৰিব। অকে অকে, ইটছ অল ৰাইট, তুমি যোৱা। Thank you.
থেংক গড কোনো নাই, মোৰ মনৰে ভাব। এতিয়াহে কল বেক কৰিছা যে? আরে বাবা, বাহিৰৰ পৰা আহি ডিনাৰ ৰেডি কৰিলোঁ। খাই ফ্ৰী হৈ ফোন কৰিছোঁ। আৰু ফোনটো চুৱাই নাছিলোঁ, বেগত সোমাই আছিল। চিন্তা হয় ন? সৰি বাবা। তুমি ডিনাৰ কৰিলা? কৰিলোঁ। অথনি উভতি আহোঁতে ল'ৰাটোৱে ফ'ল' নাই কৰা নহয়? হেই, নাই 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 কৰা। আচ্ছা, এটা গুড নিউজ আছে। গুড নিউজ? ৱাও, কি গুড নিউজ? কোৱা না জলদি। আরে কাইলে লোক পাই কম দিয়া। না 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 না, এতিয়াই কোৱা, নহলে মোৰ টোপনিয়ে নাহিব। আরে ইটস এ গুড নিউজ, তার বাবে তো ওয়েট করিবই লাগিব। ওকে, আজি শুবলে জেনে তেনে কষ্ট কৰি লওঁ আৰু। তুমিও যে আৰু শুনা না, কথা এটা কোৱাচোন। কি? ৰাতিৰ পৰা ধৈৰ্যকেতো ধৰি আছো আৰু নোৱাৰিছো আৰু। প্লিজ কোৱা না, কি গুড নিউজ? একচুৱেলি কালি মাৰ লগত কথা হৈছিল। কিহৰ ওপৰত? উফ ৰাম, ক'বলৈতো দিয়া। অ'কে, সৰি সৰি কোৱা। মাৰ আগত আমাৰ ৰিলেশ্যনৰ কথা পাতিলো। কি কোৱা? আৰে বহাচোন, আৰামছে বহা। মায়ে কি ক'লে? মাই নো নো কলে। হোৱাট? তেন্তে এইটো কেনেকৈ গুড নিউজ? মাৰ ফোন নাম্বাৰ দিয়া, মই এতিয়াই কল কৰিম। কিয় নো ক'ব? মোক দেখাই নাই, লগেই পোৱা নাই, কেনেকৈ নো ক'ব পাৰিলে? ইমান ছিৰিয়াছলি ল'ব নালাগে, মই ধেমালিহে কৰিছোঁ। মায়ে তোমাক লগ পাব বিচাৰিছে। সঁচা? কনফিউজ কিয় কৰিছা? সঁচা, মায়ে তোমাক এদিন ঘৰলৈ মাতি পঠিয়াইছে। মাক কেনেকৈ লগ কৰিবা তাৰ প্লেন কৰা। ইউ ৰাইট। তুমি কেতিয়া আহিলা? জিত, জিত! ওহ মা, কোনখন পৃথিৱীত আছা তুমি? বাহিৰলৈ ওলাই আহা আৰু। নহয় মানে এনে। কি হল, আজি দেখোন পিছবেলা দোকানলৈও নগলা? দোকান দোকান মানে কিবা এটা কামত বাহিৰলৈ গৈছিলো, দেৰি হ'ল কাৰণে ঘৰলৈ আহি। মই তোমাৰ কামটো জানো দিয়া। এটা কাম কৰা, দেওবাৰলৈ তাইক ঘৰলৈকে মাতি দিয়া, একেলগে বহি ভাত সাজো খাম, কথাও পাতিম। হ'ব? হ'ব। আননোন নাম্বাৰ কোনবা হয়? হেল্ল' হেল্ল' কোনে কৈছে? হেল্ল' মাত বোল নাই যে। হেল্ল' ৰাম,
সেইটোৱে হ'ব। গরমে গরমে নিউজটো দিও বুলি ভাবিছিলো। কার লগত লেকচার মারি আছিলা নে বেলেগ কোনোবা? কি যে কোৱা নহয়, তোমাকে কল কৰি আছে, বারে বারে বিজি পাই আছে। ও আচ্ছা, মানে একেটা টাইমতে আমি ইটো হেতু কল কৰি আছো। দিস ইজ কল টেলিপ্যাথি। টেলিপ্যাথি? রোবা এ স্টুপিডটোৱে মোক বেলেগ নাম্বাৰৰ পৰা আকৌ কল কৰি আছেহি। কি কৈছেহি? তাক পালে মই মুখেৰে একো মাত বোল কৰা নাই। ঠিক আছে, গালি দিছো। তুমি এটা কাম কৰা, তুমি নাম্বাৰটো মোলৈ মেছেজ কৰা আৰু তোমাৰ তাতে ব্লক লিষ্টত ৰাখা। কিমান ব্লক কৰিম আৰু, সদায় নতুন নতুন নাম্বাৰৰ পৰা কল কৰিব। আৰু তুমি তাৰ নাম্বাৰলৈ কৰিবা কি? তোমাৰ নাম্বাৰ সি ইনেও চিনি পায়, কেতিয়াও ৰিচিভ নকৰেহি তোমাৰ নাম্বাৰ। তথাপিও দিয়াচোন, যা তা মেছেজ দিম তাক, নহলে কৰবাত লক কৰিবলৈ মাতি দিম। হ'ব, তুমি এইবোৰ চেলেঞ্জ দি কাজিয়া লাগি থকাটো মই নিবিচাৰো। ব্লক কৰি দিম আৰু বেছি প্ৰব্লেম হ'লে পাপাক কৈ দিম। মই থাকোঁতে পাপাক কিয় ক'ব লাগে? আফটাৰ অল, হি ইজ মাই ডেড। তুমি লক পোৱা নাই যে সেইকাৰণে তেনেকৈ কৈছা। নাও ৰিলেক্স। অ'কে, বহুত সোনকালে লগ পাইছোঁ ৰবা। আচ্ছা শুনাচোন, তোমাক মই নেক্সট সানডে ভাত খাবলৈ মাতিছে। কি? ও মাই গড, কি কোৱা? মোৰ ভয়হে লাগিছে। ভয় কৰিবলগীয়া একো নাই, মই লৈ আহিম ন তোমাক। সেইটো কোৱা নাই অ বুদ্ধু। আজি ফাইনেলি দুবছৰৰ পাছত আমাৰ ৰিলেশ্যনটো এটা ষ্টেপ পাৰ হোৱা নিচিনা লাগিছে। তোমাক মই এনেকৈ নাথাকো, সকলো ঠিক হৈ যাব বুলি। ময়ো আজি পাপাক কল কৰিছিলো জানা। তোমাৰ পাপা গুৱাহাটীত নে দুলিয়া জানো? গুৱাহাটীতে। তেখেতৰ নিজৰ জীয়েকক লগ কৰিবলৈ বা ফোন কৰিবলৈ সময়ে নাই। তেওঁ আছে ইটোৰ ঘৰত আৰু মই আছো ইয়াত। তুমি মিছাতে এইটো ঘৰ ৰখীয়া হৈ আছা, তালৈ শ্বিফ্ট নোহোৱা কিয়? তোমাক তোমাক কৈছিলো, পাপা তাত থকা আৰু ইয়াত থকা একেটা কথাই। পাপা নামতহে গুৱাহাটীত থাকেহি, আৰু যে কেইদিন থাকে বিভিন্ন ধৰণৰ মানুহ আহে। অকল এটা বিজনেছ হলেহে, সেইকাৰণে তেওঁ জানি বুজিয়ে মোক তেওঁৰ পৰা দূৰত ৰাখিছে। বুজিছো, তুমি ডিষ্টাৰ্ব পাবা বুলি ভাবে চাগে। আই ন' হি লাভছ মি। কিন্তু সেই দিনতে কল বেক কৰা মানুহ যিয়ে ক'লে এতিয়ালৈকে মনতে পৰা নাই। বিজি আছে চাগে, কৰিব দিয়া। তুমি মোক হেণ্ডেল কৰিব জানা ন? এই দুবছৰটো তাকেই শিকিলো। ৰবাচোন ৰবা, কল এটা আহিছে। কি হ'ল? কোন কোনে কল কৰিছে? এই মক্কেলটোৱে আকৌ কল কৰিলে জানানে? তুমি ৰিচিভ নকৰিবা, ৰিজেক্ট কৰি ব্লক কৰা, অলপ পিছত মই কল কৰিম। ৰিজেক্ট কৰিলো কি মানুহটোৱে মোক পিছা নেৰিব কেতিয়াও।
ঠিক আছে, তুমি ভাত খাই কল কৰিবা। ওকে, তুমি কিন্তু লগে লগে নাম্বারটো ব্লক কৰিবা আৰু মোক মেছেজ কৰিবা। ওকে, বাই। বাই। চিঠক নাম্বারটো নিদিও, সি মিছাতে এইবোৰত সোমালে বিপদহে হ'ব। আৰু নাম্বাৰটো বিচাৰিলে কিবা এটা সাজি কৈ দিম আৰু তাক।